নতুন ভিডিওলৈ স্বাগতম জনাইছোঁ। মই জানি আপোনালোকে চাইছে চানি এলেক্স ব্লগ। আজি আমি এনে ৰাখছব আহিলোঁ বৰকাত, ঘৰৰ ওচৰতে হয়, সেইকাৰণে আহিলোঁ অলপ আপোনালোকক নজাৰাবোৰ দেখাই আছোঁ। ইয়াতে কিবাও বনাইছে ষ্টনত, ইয়াৰ দোকান চোকান আছে ইয়াত। এয়া পানটেমা মুখ্যকে দেখান, গেটৰ মাজে মাজে যাব লাগে। লাইফ চলি আছে ইয়াত, এই চকৰি আছে, তাতে ৰেলগাড়ী আছে, ইয়াত সৰু সৰু ল'ৰা ছোৱালী যাই আছে।